নমস্কার সকলকে, স্টুডিওত মই পলি আৰু এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। নিজ সমষ্টিতে অখিলৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদত নামিল ৰাইজ। বিল আছিলহে নাই, দাহ কৰিলে অখিল গগৈ পুতলিকা। শৃংখল চলিহাৰ বিৰুদ্ধে কৰা মন্তব্যৰ পাছতে শিৱসাগৰত তীব্ৰ প্ৰতিবাদ। অখিল গগৈক ড্ৰাগছ মাফিয়া আখ্যা বীৰ লাচিত সেনাৰ। ৰাইজৰ দলত ড্ৰাগছ মাফিয়া আছে বুলিও মন্তব্য কৰে বীৰ লাচিত সেনাৰ তৰফৰ পৰা। চেণ্ডেল পিন্ধি ৰাইজৰ টকা সংগ্ৰহ কৰি অখিল গগৈ চলি আছে বুলি বিস্ফোৰক ঘটাইছে লাচিত সেনাই। এই মুহূৰ্তত প্ৰতিবাদস্থলীৰ দৃশ্য দেখুৱাম, লগতে শিৱসাগৰৰ সেই প্ৰতিবাদস্থলীৰ প্ৰতিবাদকাৰী আৰু সমান্তৰালভাৱে শৃংখল চলিহাৰ মন্তব্য আমাৰ হাতত আছে, আগবঢ়াইছোঁ আপোনালোকৰ মাজলৈ। শিৱসাগৰ বিধায়ক অখিল গগৈয়ে এটা অভিযোগ আনিছিলে, সেই অভিযোগটোৰ ওপৰত আমি আজি এইটো তেখেতে যিটো মদ ভাং আৰু ড্ৰাগছ খায় বুলি অভিযোগ এটা আনিছিলে, আমি নিউজৰ শৃংখল চলিহাৰ বিৰুদ্ধে আমি নিউজৰ মাধ্যমেদি আমি পাইছিলোঁ। সেইকাৰণে আজি আমি শিৱসাগৰ অখিল গগৈ ডাঙৰীয়াক আজি আমি পুতলিকা এটা দাহ কৰিছোঁ আৰু তেওঁক আমাক এটা স্পষ্টীকৰণ দিব লাগে যে শৃংখল চলিহাৰ ওপৰত যিটো অভিযোগ আনিছে তেখেতে প্ৰমাণ তথ্য সহকাৰে আমাক অভিযোগ দিব লাগে। কাৰণ যেতিয়ালৈকে আমাক অভিযোগ নিদিয়ে আমাৰ বিল আছিল অসম শিৱসাগৰ জিলাৰ বহি নাথাকে। কাৰণ আমি আমি জানো শিৱসাগৰ জিলাত অখিল গগৈহে ড্ৰাগছ মাফিয়া বুলি আমি গম পাইছোঁ। আজি কিছুদিনৰ আগত জয়সাগৰ আৰক্ষী চকীত কেইজনমান ব্যক্তিক আপোনাৰ ধৰিছিলে। তেখেতলোক আমি গম পাইছোঁ শিৱসাগৰ ৰাইজৰ দলৰ কোনোবা কোনোবা নেতৃত্ববৃন্দ বুলি আৰু মুখপাত্ৰ বুলি, আৰু তেওঁলোকে ড্ৰাগছ মাফিয়া বুলি আমি গম পাইছোঁ। গতিকে ৰাইজৰ দলৰহে ড্ৰাগছ মাফিয়া আছে, আমাৰ কোনো বিল আছিল সেনা অসমত কোনো ড্ৰাগছ মাফিয়া নাই, এইটো মিছা অপবাদ আনিছে। গতিকে তেওঁৰ ওপৰত আমাৰ বিহিত ব্যৱস্থা কৰিব লাগে বুলি আমি গম জনাইছো। নহয় নহয় নহয়, এইটো তেখেতে মিছা অভিযোগ কৰিছে, আনৰ টকা তেওঁহে চলি আছে। কাৰণ তেওঁ যিটো হাৱাই চেণ্ডেল পিন্ধে এটা বেগ লৈ তেওঁহে আপোনাৰ ৰাইজৰ টকা সংগ্ৰহ কৰি তেওঁ ভালকে চলি আছে। এটা কথা স্পষ্ট, অসমৰ জাতীয় জীৱনত প্ৰতি আমি দায়বদ্ধ আৰু জাতীয় জীৱনৰ কাৰণে আমি যিখিনি কৰি যামতো কৰি যাম। মই এদিন আপোনাৰ মাৰ্ক্সবাদ, আকৌ পিছদিনা জাতীয়তাবাদ, আমাকতো আপোনালোকে এনেকুৱা ৰূপত দেখা নাই। আমি সদায় পিয়ৰ জাতীয়তাবাদী মানুহ আৰু আমি জাতীয়তাবাদী চৰিত্ৰ অক্ষুণ্ণ ৰখাৰ স্বাৰ্থত, অসমত সুস্থ এখন আঞ্চলিক চৰকাৰ হোৱাৰ স্বাৰ্থত আমি কাম কৰি আছোঁ, অনাগত দিনত কাম কৰি যাম। আৰু 2026ত বীৰ লাচিত সেনাৰ ভূমিকা খুব শক্তিশালী হ'ব, আৰু বীৰ লাচিত সেনাই খুব শক্তিশালী ভূমিকাৰে আগবাঢ়িব। আৰু এইবিলাক কথাৰ উত্তৰ দি থাকিবলৈতো সময় নাই, এতিয়া আমি সাংগঠনিক কাম কাজত ব্যস্ত আছোঁ আৰু সাংগঠনিকভাৱে আৰু শক্তিশালী কৰিম সংগঠনটোক, আৰু তাৰপিছত আমি 2026লৈ আমি সাজু হ'ম। বিকল্প চিন্তা যদি অসমৰ জনগণে কয়, খিলঞ্জীয়া জনগণে, বিকল্প চিন্তা হ'ব। শিৱসাগৰ সমষ্টিত অখিল লগত অখিল গগৈ যি বক্তব্য ৰাখে, নাই মোৰ তাত একো ক'বলগীয়া নাই। শিৱসাগৰৰ জনগণে ক'ব অখিল গগৈক আমি জিকাইছিলোঁ নে নাই জিকোৱা, বীৰ লাচিত সেনাৰ ভূমিকা কি আছিলে শিৱসাগৰৰ জনগণে ক'ব, ইয়াৰ খিলঞ্জীয়া মানুহে ক'ব। আৰু অনাগত দিনত মই এতিয়াও কৈছোঁ যে এখন ঐক্যবদ্ধ সংগ্ৰামৰ প্ৰয়োজনীয়তা আছে, কিন্তু এই ধৰণৰ কথা বতৰাই যদি মোৰ সৈনিকৰ মনত দুখ দিয়ে তেতিয়াহ'লে কিন্তু মই সৈনিকৰ স্বাভিমানক আঘাত দি কোনো ধৰণৰ মিত্ৰতাৰ কথা আমি নেপাতিম। কিছু সময়ৰ পূৰ্বে যুগত লাগিছে আমাৰ ল'ৰাৰ আবেগ অনুভূতিত আঘাত কৰিছে কথাখিনি। আজি শিৱসাগৰ জিলা কৰিব, ল'ৰাবিলাকে খং উঠিছে, আমাৰ সৈনিকসকলৰ খুব আছে। অখিল গগৈয়ে যি ধৰণৰ টুলুঙাৰ কথা কৈছে, ড্ৰাগছ খায়, ভাং খায়, তেওঁ তেন্তে জানে শিৱসাগৰ ড্ৰাগছ ক'ত বিকে, ভাং ক'ত বিকে, তেওঁ জানে। সৌ সিদিনা আমাৰ ল'ৰাই, আমি এইবোৰ কথা কোৱা নাছিলোঁ, আজি কৈছোঁ, সৌ সিদিনা আমাৰ ল'ৰাই ড্ৰাগছ এডিক্ট ল'ৰা কেইটামান ধৰিছে, তাৰে এজন ৰাইজৰ দলৰ মুখপাত্ৰ পিতেক, আমি কোৱা নাছিলোঁ, আজি কৈছোঁ। এতিয়া আপুনি এইটো ক'ব বিচাৰিব নেকি যে যিমান দিনৰ সেই ল'ৰাটো খিলঞ্জীয়া ল'ৰা, আমাৰ ল'ৰা, সি বেয়া হোৱাটো আমি নিবিচাৰোঁ, আমি সেইকাৰণে এইবোৰ কথা কোৱা নাছিলোঁ সংবাদ মাধ্যমৰ আগত। আমি সি সুস্থ হৈ এতিয়া ৰিহেবত আছে বুলি শুনিছোঁ, সি সুস্থ হৈ আহক, সুস্থ হৈ আহক, আমাৰে খিলঞ্জীয়া এজন ভূমিপুত্ৰ ল'ৰা, আমি সুস্থ হোৱাটোৱে বিচাৰোঁ। ৰাইজৰ দলৰ হওক, কংগ্ৰেছৰ হওক, বিজেপিৰ হওক, আমাৰ ল'ৰা ড্ৰাগছ যদি খোৱাটো আমি নিবিচাৰোঁ। 26ৰ নিশ্চয়কৈ হ'ব, যদি আমাৰ সৈনিকসকলক বাৰে বাৰে অপমান কৰে, বাৰে বাৰে আমাক যদি অপমান কৰেতো আমাৰ সৈনিকসকলো বহি নাথাকিব, আৰু আমাক বাৰে বাৰে বিজেপি এজেণ্ট, বিজেপি এজেণ্ট কৈ থাকিলে আমাৰো গাত লাগে। বাৰে বাৰে আমাক বিজেপি এজেণ্ট, বিজেপি এজেণ্ট, কালি তেওঁ বাইটত কৈছে আনৰ ধনেৰে চলি আছে। হা, মোৰ এটা যে মাৰুতি ৱৰ্কশ্বপ আছে তেওঁ জানে নাজানে, হা
প্রতিবাদে আরম্ভ হব নাকি অখিল গগৈর বিরুদ্ধে সমগ্র রাজ্যজুড়ে? নিশ্চয়কৈ আমার লড়াইখানি ক্ষোভিত হয়ে আছে, আমার সৈনিকসল ক্ষোভিত হয়ে আছে। আর কিছু কথা, আমি সংগঠনটা একটা পরিয়াল হিসাবে আছো, এই পরিয়ালটোর যদি কোনোবা এজন সদস্যক আঘাত করে আমার পরিয়ালের প্রত্যেক সৈনিক জাঙুর খাই উঠে, আর উঠাটো স্বাভাবিক। মই পুনৰ কৈছো, বি লাচিতানা এটা সংগঠনতকৈ আমি এটা পরিয়াল হয়, আর এই পরিয়ালটোর মাজত বিভেদ আনিবলৈ বহুতে চেষ্টা কৰিছে, কিন্তু আজিলৈকে পৰা নাই। কিন্তু তথাপিতো মই আমার সৈনিকসকল খুব খঙত আছে যদিও মই তেওঁলোকক গণতান্ত্রিক প্রতিবাদ করব কৈছো, কোনো সৈনিক যাতে উগ্র নহয় তার বাবে মই সকলোকে অনুরোধ কৰিছো। লড়াবোৰ যেহেতু উগ্র হৈ আছে, মই যাতে কোনো সৈনিক উগ্র নহয় মই তার বাবে অনুরোধ জনাইছো। এটা কথা